হুৰামত্ত হৈ আঠজন নিৰীহ লোকক গাড়ীৰে খুন্দি আহত কৰা ৰাজকন্যা বৰুৱা এতিয়া সংবাদ শীৰ্ষত চৌদিশে নিন্দিত ধিকৃত এটা ঘৃণনীয় কাণ্ড সংঘটিত কৰাৰ বাবে এয়া ৰাজকন্যাৰ প্ৰাপ্য সেইদৰে এতিয়া জনৰোষ তথা চৰকাৰী ৰোষত পৰিছে তেওঁক অনৈতিকভাৱে সহায় কৰা বহু আৰক্ষী বিষয়াৰ পৰা চিকিৎসকলে এগৰাকী হুৰামত্ত যুৱতীৰ ধমক বা প্ৰভাৱৰ বাবেই আৰক্ষীয়ে তেওঁক উপযুক্ত ব্যৱস্থা নোলোৱাকৈ মুক্ত কৰি দিলে অৱশেষত তীব্ৰ জনৰোষৰ পাছত মুখ্যমন্ত্ৰীয়ে হস্তক্ষেপ কৰিবলগীয়া হ'ল এগৰাকী হুৰামত্ত যুৱতীৰ ক্ষেত্ৰতে যদি আৰক্ষী হেঁচাত পৰে তেন্তে আন দাগী প্ৰভাৱশালী অপৰাধীৰ ক্ষেত্ৰত কি হ'ব পাৰে কিয় আৰক্ষীয়ে নিজৰ কৰ্তব্যখিনি কৰাৰ বাবে জনৰোষ বা মুখ্যমন্ত্ৰীৰ হস্তক্ষেপলৈ ৰ'ব লাগে এই প্ৰশ্নবোৰ উচিতভাৱেই আৰক্ষী আৰু প্ৰশাসনক কৰা হৈছে কিন্তু প্ৰশ্নৰ পৰা আঁতৰি আছে এটা নাম সেয়া হ'ল হোটেল তাজ ভিভান্তা এক অক্টোবৰৰ নিশা এক বজাত এই পঞ্চতাৰকা হোটেলৰ পৰাই ৰাজকন্যা হুৰামত্ত হৈ ওলাই আহি ভয়ানক দুৰ্ঘটনাটো সংঘটিত কৰিছিল অৰ্থাৎ অসম চৰকাৰৰ দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণে এক অক্টোবৰত জাৰি কৰা নতুন SOP অনুসৰি নিশা ন বজাৰ পাছত সকলো ব্যৱসায় প্ৰতিষ্ঠান বন্ধ হয় তাৰ মাজত হোটেল ৰেষ্টুৰাও আছে তেন্তে ৰাজকন্যাই তাৰ পৰা মাজনিশা কিদৰে সুৰাপান কৰি ওলাই আহিবলৈ পালে তাত কিদৰে নিশা ন বজাৰ পাছত পাৰ্টি হ'ল বা সুৰা পৰিৱেশন কৰা হ'ল এই প্ৰশ্নবোৰ ভিভান্তাক কিয় কৰা হোৱা নাই কিয় এই আইন উলংঘাৰ ক্ষেত্ৰত হোটেল কৰ্তৃপক্ষ কিদৰে জড়িত বা আন কোনো প্ৰভাৱশালী লোক তাত আছিল নেকি সেয়া তদন্ত কৰা হোৱা নাই এই পঞ্চতাৰকা হোটেলত CCTV নথকাৰ কথাই নাই আৰক্ষীয়ে সেয়া জব্দ কৰি ফুটেজ চালে সকলো পৰিষ্কাৰ হ'ব কোভিডৰ দৰে মহামাৰীৰ মাজত কোভিড বিধি উলংঘা কৰা এটা গুৰুতৰ অপৰাধ আইনীভাৱে তেনে উলংঘাকাৰীক শাস্তি দিয়াৰ ব্যৱস্থা কৰা হৈছে আৰু চৰকাৰেও সেয়া ঘোষণা কৰি থৈছে তেনে আইন উলংঘা কৰাৰ বাবে সৰ্বসাধাৰণ লোক শাস্তি বা জৰিমনাৰ বলি হোৱা আমি সততে দেখা পাওঁ কিন্তু এটা ভয়াৱহ দুৰ্ঘটনা সংঘটিত কৰা এগৰাকী যুৱতীক আইন উলংঘাৰে টেটুৰ গুৰিলৈকে সুৰাপানৰ সুযোগ দিয়া হোটেল এখন সাৰি যায় কিয় পঞ্চতাৰকাযুক্ত হোৱা বাবে আইনৰ আওতালৈ ই নাহে নেকি নে ৰাজকন্যা কাণ্ডত আৰক্ষী আৰু চিকিৎসকৰ ভূমিকাৰ সমালোচনা হৈ থাকোঁতে তাজ ভিভান্তা আন কোনো প্ৰভাৱশালীৰ বাবে সাৰি যাব ওলাইছে এই প্ৰশ্নবোৰ এতিয়া তীব্ৰ হৈ উঠিছে